ৰাজ্যৰ কৃষি খণ্ডলৈ আশাৰ বতৰা। লণ্ডনলৈ ৰপ্তানি অসমৰ নেমু। যি সময়ত বান বিধ্বস্ত অসমত শাক পাচলিৰ উচিত মূল্য নাপায় কৃষকে হাহাকাৰ কৰিবলগীয়া হৈছে, সেই সময়তেই খাৰুপেটীয়াৰ কৃষকে লণ্ডনলৈ ৰপ্তানি কৰিছে অসমৰ নেমু। খাৰুপেটীয়াৰ বেহুতীয়া গাঁৱৰ পৰা লণ্ডনলৈ ৰপ্তানি 40 কুইণ্টল নেমু, প্ৰতি কিলো 30 টকা দৰত ৰপ্তানি উন্নত জাতৰ নেমু। খাৰুপেটীয়াৰ বেহুতীয়া ঘনশিমলু গাঁৱৰ একাংশ শিক্ষিত যুৱ কৃষকৰ প্ৰচেষ্টাত কিগা এক্সক্ৰিমছ প্ৰাইভেট লিমিটেড কোম্পানীৰ জৰিয়তে বিমানযোগে নেমু ৰপ্তানি কৰা হৈছে লণ্ডনলৈ। বেহুতীয়া গাঁৱৰ কৃষক হবিবুৰ ৰহমান, আছাদুল্লাহ আকন্দ আৰু ঘনশিমলু গাঁৱৰ জাকিৰ হুছেইনে উৎপাদন কৰিছে লণ্ডনলৈ ৰপ্তানি কৰা উন্নত জাতৰ নেমু। আমাৰ অসম লেমন এই যোৱা দুটা দিনত আমি 4 টন মানে 40 কুইণ্টেল অসম লেমন আমি এই অঞ্চলৰ পৰা দিবলৈ সক্ষম হৈছোঁ। গতিকে খেতি কৰা বা খেতিত মনোযোগ দিয়া অসমৰ ঠাইখিনি উপযোগী হয়, সেই ঠাইখিনিত যদি খেতি কৰি বজাৰো দখল কৰিব লাগিব, বজাৰৰ ক্ষেত্ৰতো কিছুমান আগভাগ ল'ব লাগিব। সেই ক্ষেত্ৰত মই বিভিন্ন দিশৰ পৰাই আগবাঢ়ি আছিলোঁ। যদি কিছু নিবনুৱাই ইয়াত অন্তৰ্ভুক্ত হয় আৰু হয়তো আমাৰ নৰ্থ ইষ্টখন হাব হিচাপে অসমখন হাব হিচাপে এটা আমি বহিৰাজ্য বহিক্ৰান্তিত আমি ৰপ্তানি কৰিবলৈ সক্ষম হ'ম। যিটো সময়ত ৰাজ্যত নিবনুৱা সমস্যাই গা কৰি উঠিছে, চাকৰিৰ বাবে শিক্ষিত যুৱক যুৱতীয়ে হাবাথুৰি খাইছে, সেই সময়তে লণ্ডনলৈ অসমৰ নেমু ৰপ্তানি কৰাৰ খবৰে কৃষি কৰ্মৰ প্ৰতি যুৱক যুৱতীক উৎসাহিত কৰাৰ আশা কৰা হৈছে। লগতে ৰাজ্যত উৎপাদিত কৃষিজাত সামগ্ৰীয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো চাহিদা পূৰাব পাৰে, সেই কথা পুনৰবাৰ প্ৰতিপন্ন কৰিছে। ৰাজ্যত কৃষি কৰ্ম কৰিও যে আৰ্থিকভাৱে সচ্ছল হোৱাৰ থল আছে, সেই বাৰ্তাও বহন কৰিছে এই সুখবৰে। দলগাঁৱৰ পৰা আশ্ৰণুল হক, ৰিপৰ্ট, দ্য নিউজ প্লাছ।